Hey guys, chala kene ke mobile engu to loi khela pal. Hey guys, welcome back to my YouTube channel. So aji mane ene vlog eta vlog hoy ki ba eta banabo ahisu so mane banabo ahisu mane kichu mane banai nijor ghoror horu kukur tur logot aru nijor enake bhai bhonti teneka moinu ki hor upor banami boli aji yala ahisu kela kori ta odet কিবা মানুহৰ লগৰ লগত আহিছোঁ তো মানে কি ক'ম আৰু নিজৰ ভণ্টি নাই ভাইটি নাই কেলা এটা ঘৰত কুকুৰ নাই চ' কাৰ লগত ব্লগ বনাম ইউটিউবত যিমান ব্লগাৰ দেখিছোঁ কিছুমান কুকুৰ লৈ আৰু নিজৰ ভাই ভণ্টিৰ লগত মজা এনজয় কৰি পিনি ভিডিঅ' বনায় তো বেয়া পোৱা নাই ভাল লাগে তাৰ কাৰণে আমিও চাওঁ তো আজি মানে আহিছোঁ আৰু এনেকৈ অলপমান নদী পালে তো মানে ইয়াত কাম কৰি আছে তাত বহুত মানুহ হয় এজন মানুহ কাম কৰি আছে আপোনালোকে দেখিলে কেনেকুৱা কাম তো মানে কি ক'ম অলপমান এনেই কণ্টেণ্ট চণ্টেণ্ট নাই বহুত দিন ভিডিঅ' আপলোড কৰা নাই আপোনালোকে বেয়া পাব পাৰে ইমান কম ছাবস্ক্ৰাইবাৰ থকা ল'ৰাজন কেনেকৈ কিহত ইমান অন্ধাৰ হৈছে তো আমি আহিছোঁ ইয়াত কি ৰাসত কিবা ভাও কি ভা কি ভাও লৈছে এই ৰাসত কি কি ভাও ল'বি ল'ব আৰু কিবা এটা কংস নেকি অঁ এই কংস ল'ব বোলে আপোনালোকে চাব পাব ইয়াৰ কংস কি নিও কেলা বগলী নি এই বগলী পাৰ্টটো ল'ব এই কেলা তাৰপিছত ইয়াৰ বগলী পাৰ্টটো চাবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব চ' মানে তেতিয়া আপোনালোকে দেখিবলৈ পাব ন ক'লা মানুহ বগা বগলী বাই বাই।